দালি চাউল বিলাহী পেট্রল সকলোৰে দাম বাঢ়িল বাঢ়িল বিদ্যুৎ মাচুল এইবাৰ 50% দাম বাঢ়িল স্বয়ং ভগৱানৰ আচৰিত নহব ৰাজ্যত ভগৱানৰ দাম বাঢ়িছে সাংঘাতিক ধৰণে দাম বাঢ়িছে ভগৱানৰ জিলাই জিলাই বাঢ়িছে ভগৱানৰ দাম বিশ্বকৰ্মা পূজালৈ মাজত মাত্ৰ দুটা দিন বাকী থকা অৱস্থাত বিশ্বকৰ্মা মূৰ্তিৰ দাম বাঢ়িছে হুৰা হুৰে প্ৰতিখন শিল্পালয়তে জুই চাই দাম হৈছে এবাৰ বিশ্বকৰ্মা মূৰ্তিৰ দালি চাউল বিলাহীকে ধৰি নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ পিছত মৃৎশিল্পীসকলে দাম বঢ়াবলৈ বাধ্য হৈছে ভগৱানৰ প্ৰতিমাৰ বহুত বেছি হৈছে তাৰমানে ধৰক কাপোৰ কানি এইবিলাক যিগিলা দাম বাঢ়িছে মোৰালী চৰালী চব দাম বাঢ়ি আহিছে বস্তু বাহিনীৰো দাম বাঢ়িছে সেইকাৰণে আমাৰ এইফালে যদি নবৰাং এটা মানুহ ৰাখবা গেলি তাক 20,000-22,000 টকা দিব লাগে তে আমিওতো বঢ়াব লাগিব না তে সেইকাৰণে যিবিলাক 700-800 আছিল সেইবিলাক 1,000-1,200 টকা হৈছে প্ৰতিমা নিৰ্মাণ কৰাৰ বাবে প্ৰয়োজন হোৱা কেঁচামাল বিশেষকৈ ৰং বিৰঙী বস্ত্ৰ ৰং তুলিকাৰ পৰা মণি মুকুতালৈকে সকলোৰে দাম বৃদ্ধি হোৱাৰ বাবেই মৃৎশিল্পীসকলে দাম বৃদ্ধি কৰিবলৈ বাধ্য হৈছে বিশ্বকৰ্মা প্ৰতিমাৰ একেই কথা দেখা পোৱা যাব এইবাৰ দুৰ্গা পূজাটো কিয়নো কলকাতাৰ পৰা আমদানি কৰা প্ৰতিমা নিৰ্মাণৰ বাবে প্ৰয়োজন হোৱা সামগ্ৰীসমূহৰ অস্বাভাৱিক মূল্য বৃদ্ধি ঘটিছে মূৰ্তিৰ দাম এইবাৰ এইবছৰ মানে বহুত বাঢ়িলে মানে বাঢ়িলে কাৰণটো কি আমাৰ বয় বস্তু কাপোৰ কাঁদি আজি কাঠ বাঁহ কিলি সব বয় বস্তুৰ দাম বাঢ়িলে কাৰণে মূৰ্তিৰ দামটো এইবছৰ বাঢ়িলে পূৰ্বতকৈ প্ৰতিমাৰ দাম 50% বৃদ্ধি পাইছে 500 টকাৰ প্ৰতিমাৰ দাম 1,000-1,100 টকা হৈছেগৈ এইবাৰ 500 টকাৰ পৰা 10,000 টকা পৰ্যন্ত দাম উঠিছে একোখন প্ৰতিমাৰ বিশ্বকৰ্মা পূজা পালেহি মৃন্ময় মূৰ্তিত অন্তিম পৰশ দিয়াত ব্যস্ত মৃৎশিল্পীসকল সজাই পৰাই তোলা হৈছে মৃন্ময় মূৰ্তিসমূহ আশা কৰা হৈছে এইবাৰ পূৰ্বতকৈ ব্যৱসায় ভাল হ'ব মৃৎশিল্পীসকলৰ বাবে ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট